নমস্কাৰ বন্ধুসকল, আজি আকৌ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ ওচৰত আকৌ আহিছোঁ। হয় বন্ধুসকল, মই আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ। মই আপোনালোকৰ আগতেও কৈছোঁ যে মই এনেকুৱা সৰু সৰু ফাৰ্মবিলাকত গৈ মই ভিডিঅ' বনাওঁ আৰু যাতে আমাৰ যিবিলাক নেকি নিবনুৱা ডেকা ল'ৰা আছে সিহঁতে যাতে কিবা এটা কৰি কাম কৰি খাই দিব পাৰে বা খৰচাটো নিজৰ উলিয়াই থাকিব পাৰে, সেইটো কাৰণে মই সৰু সৰু ফাৰ্মত গৈ মই এনেকুৱা ভিডিঅ' বনাওঁ। আৰু আহকচোন বাৰু, মই আজি এখন এনেকুৱা আজাদৰ, মোৰ লখিমপুৰ অঞ্চলৰে আজাদৰ ৰংপুৰীয়া গাঁৱৰ এজন বন্ধুৰ ওচৰলৈ আহিছোঁ আৰু বৰ্তমান তেওঁ এতিয়া ঘৰত আজি উপস্থিত নাই। তেওঁ বিশেষ কামৰ কাৰণে অকণমান বেলেগত যাবলগীয়া হ'ল আৰু সেইকাৰণে তেওঁৰ এতিয়া বৰ্তমান দেউতাক আছে। আমি দেউতাকক সুধি আমি এই ভিডিঅ'টো বনাইছোঁ। হয়, এতিয়া আহক বন্ধুসকল, এতিয়া মেইন ভিডিঅ'টোলৈ আহোঁ। মই আপোনাক তেওঁৰ ফাৰ্মখন মই আপোনাক দেখুৱাব বিচাৰিম আৰু তেওঁ কি ধৰণে কয়লাৰ আৰু পিয়ৰ যিটো নেকি ঘৰৰ থলুৱা লোকেলটো, এই লোকেলটো তেওঁ পালন কৰি আছে আৰু এতিয়া বৰ্তমান তেওঁ সৰু সুৰাকৈ কিছুমান পোৱালি আনি থৈ দিয়া আছে। আমি আপোনাক সেইটো দেখুৱাম। এতিয়া আহক মেইন ভিডিঅ'টো মই হয়, আপুনি দেখিছে এয়া তেওঁৰ সৰুকৈ এটা গঁৰাল বনাই লৈছে তেওঁ আৰু চাংঘৰ বনাই লৈছে। বৰ্তমান মই আপোনাক ওচৰৰ পৰা দেখুৱাই দিছোঁ আৰু ধুনীয়া এনেকুৱা হাৱা পাছ কৰিবৰ কাৰণে আপোনাৰ ধৰক যিটো নেকি হেৰি হৈছে, কিন্তু ঘৰটো অকণমান চাপৰ হৈছে, সেইটো বাৰু পিছৰ কথা। গৰমত অকণমান ডিষ্টাৰ্ব হ'ব পাৰে। এতিয়া মই আপোনাৰ ভিতৰলৈ লৈ যাম। এই চাওক, তেওঁ নতুনকৈ কয়লাৰ পোৱালি আনিছে। 50টা আনিছে ন? 50। হয়, ইয়াত 50টা আছে আৰু সেইফালে পাৰ্ট কৰি চাওক, আপুনি দেখিছে এয়া কয়লাৰ হয়। মিনিমাম 2 কেজি ওচৰৰ চুইছেগৈ। আৰু এইটো যিটো নেকি আমাৰ থলুৱা লোকেল হয়, ইয়াতে থলুৱা লোকেলো আছে ইয়াৰ ভিতৰতে আৰু কয়লাৰো আছে, 2-4টা এনেকৈ মিক্স হৈ আছে। হয়, নকল মই এতিয়া আপোনালোকক দেখুৱালোঁ কি ধৰণে তেওঁ ফাৰ্মখন কৰি আছে। এতিয়া আহকচোন, আমি এতিয়া গৃহজনৰ লগত আমি কথা পাতিম। তেওঁ কেতিয়াৰ পৰা ফাৰ্মখন ষ্টাৰ্ট কৰিলে আৰু কেনেকৈ মনলৈ আনিলে যে এখন এনেকৈ সৰু সুৰা ফাৰ্ম কৰোঁ বুলি। সেইটো কাৰণে মই কিছুমান কথা সুধিম, আহক। হয়, এই বন্ধুজনৰ দেউতাক হয় আৰু আপোনাৰ পৰিচয় দিয়ক। মোৰ নাম ফুলেশ্বৰ বৰুৱা, ৰংপুৰীয়া গাঁও। হয়, ল'ৰাজন বিশেষকৈ মই বাহিৰত চাকৰি কৰিছিলোঁ। এতিয়া ৰিটায়াৰমেণ্ট আহিলোঁ। অহাৰ পিছতে ল'ৰাজনে এতিয়া গ্ৰেজুৱেট কৰিলে, কৰাৰ পিছতে তেওঁ এতিয়া তেনেকৈতো চাকৰি নাই যদি তেওঁৰ মনতে ভাৱ আহিলে যে দেউতা এনেকৈ অকণমান আৰম্ভ কৰোঁ নেকি। বোলো ঠিক আছে, যদি তই অকণমান আৰম্ভ কৰিব বিচাৰ তেতিয়াহ'লে কৰ। এই বুলি কৈ এতিয়া বৰ্তমান এইটো সিহঁতি 3টা বেচ হৈছে। ল'ৰাটোৱে পালি আছে, বিশেষ কৰি ডাঙৰকৈ হেৰি কৰিব পৰা নাই। লাহে লাহে যদি সুবিধা হয় তেতিয়াহ'লে অকণমান ভাবিছোঁ যে যদি আৰু কিবা এটা ভাল সংস্থাপন নহয় তেতিয়াহ'লে এনেকৈতো চলিব লাগিব। গতিকে লৈ তাকে কি হয় এইটো আৰু ভাগ্যৰ কথা আৰু। এতিয়ালৈকে আপুনি 3টা বেচ পঢ়িলে ন? এইটো 3 নম্বৰ বেচ। এইটো 3 নম্বৰ বেচ হৈছে। হয়, তেওঁ এতিয়ালৈকে 3টা বেচ পঢ়িলে আৰু এতিয়ালৈকে কিমানমান ইনকাম কৰিবলৈ সক্ষম হৈছে আমি তেওঁৰ পৰা অকণমান জানি লওঁ। এতিয়ালৈকে কিমানমান ইনকাম? এতিয়ালৈকে ইনকামটো বিশেষকৈ মই হিচাপটো নাজানো। ল'ৰাজনে মানে বিক্ৰী কৰে, হেৰি কৰে, তেওঁহে হিচাপটো জানে। খালি মই আৰু বস্তুকেইটা আনি দিওঁ, এইটো বাৰু তেনেকৈ চলি আছে। এতিয়া হিচাপ কিমান লাভ হ'ল লোকচান হ'ল এতিয়া তেওঁৰ ওপৰতে এইটো মানে আছে। হয়, তেওঁ বিশেষকৈ নাজানে, কাৰণ কি ল'ৰাটো কৰি আছে কামটো আৰু তেওঁ এতিয়া বৰ্তমান উপস্থিত নাই, সেইটো কাৰণে দেউতাকে ইমান এটা এইবিলাক নাজানে। বাৰু ঠিক আছে বন্ধুসকল, এতিয়া মই ভিডিঅ'টো বেছি দীঘলীয়া কৰি নাথাকোঁ। আৰু আপোনালোকে জানে যে এনেই ঘৰত যদি আপুনি এনেই বহি আছে, আপুনি সৰু সুৰা এটা এনেকুৱা গঁৰাল বনাই আপুনিও যিটো নেকি মোৰ পিছফালে দেখিছে, আপুনিও এনেকুৱা কয়লাৰ বা লোকেল বা ব্ৰইলাৰ আদি কৰি আপুনিও পুহিব পাৰে। হয়,
কাম কৰিলে কিবা এটা ফল পোৱা যাব, সেইটো কাৰণে ইমান হেৰি কৰি লাভ নাই। সেইকাৰণে অকণমান হ'লেও কিবা এটা নহয় কিবা এটা কৰি বেকাৰ থকাতকৈ কিবা নহয় কিবা এটা কৰি থাকি কিবা এটা লাভৱান হোৱাটো আমিও বিচাৰোঁ। বাৰু ঠিক আছে বন্ধুসকল, এতিয়া যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ